চাইঞ্চত আমি কেনেকৈ পৰীক্ষাতো লিখিব লাগে এইটো মষ্ট ইম্পৰ্টেণ্ট কথা চ' লিখাৰ চোৱা লিখাৰ কিছুমান টেকনিক আছে মানে চোৱা নৰ্মেলি কেনেকৈ লিখিব লাগে চবেই জানে ঠিক আছে পৰিপাতি কৰি লিখিব লাগে কাটা কুটা বেছি নকৰিবা সেনেকৈ লিখিবা সেইখিনিতো চবেই কয় চবেই জানে বাট কিছুমান হ'লেও স্পেচিয়েল কিছুমান ট্ৰিক আছে ধৰা মই সেই এক্সাম্পল লৈ পেলাই তোমালোকক বুজাম হা ফাৰ্ষ্ট ধৰা তোমালোকৰ এনেকুৱা আহিল পৰীক্ষাত যিকোনো ধৰা মৌল আহিল উত্তৰটো ধৰা তুমি যিকোনো মৌল ধৰা এনেকুৱা আহিল নৰ্মেল টেম্পেৰেচাৰত মানে সাধাৰণ উষ্ণতাত জুলীয়া এবিধ ধাতুৰ নাম লিখা বা অধাতুৰ নাম লিখা সেনেকুৱা আৰু এন্সাৰটো ধৰা ব্ৰমিন হয় ঠিক আছে উত্তৰটো ব্ৰমিন চ' ব্ৰমিন বুলি চবেই লিখি আহিব কিন্তু তুমি কি কৰিবা ব্ৰেকেটত ইয়াৰ চিম্বলটো লিখি দিবা বি আৰ ঠিক আছে তেতিয়াই যেতিয়া এক্সামিনেজনে বহুত বহি চাই চাই আহিব তোমাৰ এখন দেখি গ'ল যে ভাবিলে ল'ৰাজন অলপ ইউনিক হয় ব্ৰেকেটৰ ভিতৰত চিম্বলো দি দিলে ত' তোমালোকক তেতিয়া ফুল মাৰ্ক দি দিবা আৰু তেতিয়া কি হয় জানানে পিছৰ প্ৰশ্নকেইটালৈ ইমপ্ৰেশ্যন ভাল হৈ যায় গতিকে এই বস্তুটো মনত ৰাখিবা ফাৰ্ষ্ট পইণ্ট তোমালোকক যদি কিবা মৌল এটা এন্সাৰত আহে ব্ৰেকেটত সদায় চিম্বল দিবা ঠিক আছে কিন্তু এইটো তেতিয়াহে দিবা তোমালোকে যেতিয়া চিম্বলটো জানা যদি তোমালোকে চিম্বলটো নাজানাই তেতিয়াহ'লেতো ভুল দিলে বেছি বেয়াহে হ'ব যদি তোমালোকে চিম্বলটো নাজানা তেতিয়াহ'লে নিলিখিবা কিন্তু যদি চিম্বলটো জানা তেতিয়া তোমালোকে উত্তৰৰ ব্ৰেকেটত সেইটো লিখি দিবা চিম্বলটো লিখি দিবা হা সেইটো মষ্ট ইম্পৰ্টেণ্ট হয় নেক্সট আৰু এটা ধৰা আহিলে কিবা এটা আহিল ধৰা এনেকুৱা যে আমাক আহিলে প্ৰশ্নটো এনেকুৱা আছে কেলচিয়াম কাৰ্বনেট উত্তপ্ত কৰিলে কি হয় কেলচিয়াম কাৰ্বনেট উত্তপ্ত কৰিলে কি হয় মানে কেলচিয়াম কাৰ্বনেটটো গৰম কৰিলে কি হয় ঠিক আছে চ' তোমাৰ কি কি হয় বুলি আহিলে কি মানে কি কি উৎপন্ন হয় বুলি ধৰা আহিছে তোমালোকে কি লিখিবা কেলচিয়াম অক্সাইড আৰু কাৰ্বন ডাই অক্সাইড উৎপন্ন হয় কিতাপৰ পৰা সেইটো চবেই লিখিব তোমালোকে কি কৰিবা সেইটো লিখিবাই যে কেলচিয়াম অক্সাইড আৰু কাৰ্বন ডাই অক্সাইড উৎপন্ন হয় সেনেকৈ লিখিবাই মানে যোনটো উত্তৰ হয় সেইটো লিখিবাই তাৰ লগতে তোমালোকে ৰিয়েকশ্যনটোও লিখি দিবা চি এ চি অ' থ্ৰী বস্তু চি এ অ' প্লাছ চি অ' টু উত্তপ্ত কৰিলে কিহতভোজ দিব লাগে গতিকে এইটোতো চবেই লিখে কিন্তু তোমালোকে ৰিয়েকশ্যনটোও লিখি দিছা তো তেতিয়া কি হয় জানানে পজিটিভ ইম্পেক্ট আহি যায় এইটো পইণ্ট মনত ৰাখিবা কিবা এটা আহিল ধৰা এনেকুৱা তাত যোনটো ৰিয়েকশ্যন আছে কিতাপত ত' ৰিয়েকশ্যনটো লিখি দিবা আৰু সদায় মনত ৰাখিবা যেতিয়াই তোমালোকে কেমিকেল ৰিয়েকশ্যন লিখা য'তেই নিলিখা সদায় সেইটো সমতল কৰি লিখিবা সদায় সেইটো বেলেঞ্চ কৰি লিখিবা বেলেঞ্চ ইকুৱেচনহে লিখিবা তোমালোকে যদি বেলেঞ্চ ইকুৱেশ্যন নিলিখা তেনেহ'লে ইকুৱেশ্যনটো লিখাৰ কোনো ভেলু নাই মাৰ্কছ কাটিহে দিব ওলোটাই গতিকে এইটো কেতিয়াও নাপাহৰিবা পৰীক্ষা হ'লত গৈ সদায় ৰিয়েকশ্যনটো বেলেঞ্চ কৰিয়ে লিখিব লাগিব সেইটো মেইন পইণ্ট নেক্সট তোমালোকৰ আৰু এটা পোহৰ পাতৰ পৰা এটা বস্তু আছে পোহৰ পাটটোৰ পৰা নিউমেৰিকেল আহিব চ' তাতে ধৰা তোমালোকক এনেকুৱা আহিলে যে উত্তৰটোত ভি আলে ভি উলিয়াবগৈ লাগে ধৰা প্ৰশ্নটো এনেকুৱা আছে যে প্ৰতিবিম্বৰ অৱস্থান কি চ' তোমালোকে কৰি কৰি গৈ আছা গৈ আছা গৈ আছা লাষ্টত ধৰা ভি কলটো মাইনাছ থাৰ্টি চেণ্টিমিটাৰ আহি গ'ল তোমালোকে এইটো এৰি থৈ আহিলা এ এনেকৈ লিখি থৈ আহিলা কিন্তু এক্সামিনোৰজনে যদি বেছি ষ্ট্ৰিক্টলি চাই তেতিয়া তোমালোকে এইটো মাৰ্কছ হয়তো এক নম্বৰ কাটিও দিব পাৰে কিয় জানানে কাৰণ প্ৰশ্নটোত কি আহিছে প্ৰতিবিম্বৰ অৱস্থান চ' ইয়াত তোমালোকে ভি লিখি আছে মাইনাছ থাৰ্টি ভি কি হয় ইউ কি হয় না কোনো নাজানে সেইদায় সেইটো কাৰণে মনত ৰাখিবা তুমি যেতিয়া পেপাৰখনত লিখা তুমি এনেকুৱাকে জানিব ভাবিবা মই আগতেও কৈছো বহুত ষ্টুডেণ্টক যাতে তোমাৰ এক্সামিনাৰজনে নাজানে এইটো কথা তোমাৰ এক্সামিনাৰজনে যাতে একো নাজানে সেনেকে ভাবি পেলাই পঢ়িখনত লিখিবা সেই ট্ৰিকটো সদায় মনত ৰাখিবা যোনে তোমাৰ বহীখন চাই আছে সি যেন একো নাজানে চ' তুমি ভি কলো মাইনাছ থাৰ্টি লিখিলা তুমি ভাবিবা কি হয় নাজানিবও পাৰে চ' তুমি লাষ্টত লিখি দিবা এইটো কাৰণে ডেয়াৰ ফ'ৰ প্ৰতিবিম্বৰ অৱস্থান দাপোনৰ মাইনাছ থাৰ্টি মানে কি পিছফালে হ'ব নহয় দামো সন্মুখত হ'ব মাইনাছ মানে এইফালেহে চ' দাপোনৰ সন্মুখত দূৰত্বত সেইটো লিখি দিবা এই লাইনটো লিখি দিবাই ঠিক আছে এনেকৈ লিখি দিবা ভি ক'লে মাইনাছ থাৰ্টি লিখি থৈ নাহিবা সেইটো বস্তু মনত ৰাখিবা তোমালোকে ডায়েগ্ৰাম বায়'লজিত তোমালোকৰ ডায়েগ্ৰাম বনাব আহিবা ডায়েগ্ৰাম বনাবলৈ কি কৰিবা ডায়েগ্ৰামটো সদায় পেঞ্চিল দি আঁকিবা ঠিক আছে এইটো বস্তু সদায় মনত ৰাখিবা ডায়েগ্ৰামটো সদায় পেঞ্চিল দি আঁকিবা এখন ধৰা পেজ আছে ঠিক আছে ডায়েগ্ৰামটো গোটেই পেজটোত অকল ডায়েগ্ৰামটোৱে আঁকিবা বেলেগ একো নকৰিবা যদি তোমালোকে ডায়েগ্ৰাম বনাব আহে এটা পেজত অকল ডায়গ্ৰামটোৱে বনাবা ইউজ দ্য হোল পেজ মানে গোটেই পেজটোত অকল ডায়েগ্ৰামটোৱে বনাবা বেলেগ কাম একো নকৰিবা তাৰপিছত তোমালোকে ডায়েগ্ৰামটো যে বনালা তলত লিখি দিবা ডায়েগ্ৰামটো শেষ হ'লে ফিগাৰ যি বনাব আহিছে ধৰা দীৰ্ঘ চাইডত এপাহ ফুল অংকন কৰিব আছে তলত যেনেকৈ লিখি দিবা ফিগাৰ বুলি লিখি ডেছ দি দীৰ্ঘ চাইডত এপাহুলৰ ছবি সেনেকৈ লিখি দিবা ঠিক আছে এইটো বস্তু লিখি দিবা আৰু এইটো যে লিখিবা এইটো পেঞ্চিল দিয়ে লিখিবা পেন দি নিলিখিবা নেক্সট তোমালোকৰ ডায়েগ্ৰামটোত কিবা কিবি অংশ থাকিব সেইখিনি দেখাইতো দিব লাগিব দেখাইতো দিবই লাগিব হা নিদিলে মাৰ্কছ নোপোৱা ডায়েগ্ৰাম আঁকি থৈ আহিলে চ' নেক্সট কি অংশখিনি দেখাই দিব লাগিব কোনটো কি হয় ধৰা আৰু এই অংশখিনি দেখাই দিবা যে সেইটো বস্তু পেঞ্চিল দিয়ে কৰিবা হা ত' তাৰমানে তোমালোকে কি বুজিলা যে এই গোটেই পেজটোত আমি অকল পেঞ্চিলে ইউজ কৰিম সেইটো মনত ৰাখিবা গোটেই পেজটোত অকল পেঞ্চিলেই ইউজ কৰিব লাগিব নেক্সট তোমালোকে আৰু এটা কথা মনত ৰাখিবা কাৰ্বন পাটটো কাৰ্বন পাটটোত যদি অকল গঠন আহে ক'লে যে মিথেনৰ গঠন লিখা অকল গঠনটো লিখি থৈ আহিলে ক'লে এনেকৈ কিন্তু এনেকৈ যদি ক'লে যে ইলেক্ট্ৰন ডট ষ্ট্ৰাকচাৰ লিখা ইলেক্ট্ৰন ডট ষ্ট্ৰাকচাৰ অসমীয়াত ইলেক্ট্ৰন বিন্দু গঠন তেতিয়া ইলেক্ট্ৰন বিন্দুত লিখিব লাগিব কেনেকৈ চি দি পেলাই এইফালে দুটা এইফালে দুটা এনেকৈ এনেকৈ যে লিখা ইলেক্ট্ৰন বিন্দু এইকেইটা মিলাই মিলাই দিয়ে চ' কেনেকৈ কৰে চাই ল'বা মই অলৰেডি পঢ়াইছোৱেই চ' ইলেক্ট্ৰন বিন্দু গঠন আহিলে এইটো এনেকৈ কৰিবা আৰু অকল গঠন আহিলে এইটো লিখিলেই হ'ল মনত ৰাখিবা আৰু তোমালোকৰ সেইখিনিয়ে পইণ্ট আৰু বায়'লজিৰ প্ৰশ্নবিলাক আহিলে বায়'লজিৰ যিবিলাক দুই বা তিনি নম্বৰ প্ৰশ্ন আহিব যদি দীঘলীয়া প্ৰশ্ন আহে তেতিয়াহ'লে পইণ্ট কৰি লিখিব ট্ৰাই কৰিবা তেতিয়া মাৰ্কছ দিয়াৰ চাঞ্চ থাকে ধৰা এনেকুৱা প্ৰশ্ন আহিল যে উদ্ভিদ দেহত খাদ্যৰ পৰিবহণ চ' চিঅ' টুটো কেনেকৈ পৰিবহণ হয় পানীটো কেনেকৈ পৰিব পৰিবহণ হয় এনেকৈ তিনিটা বস্তু পইণ্ট কৰি লিখি দিবা চ' পইণ্ট কৰি লিখি দিলে নম্বৰ পোৱাৰ বেছি চান্স থাকে আৰু পেপাৰখন তোমালোকে আঢ়ৈ ঘণ্টাত কমপ্লিট কৰিবা টু পইণ্ট ফাইভ আৱাৰ্চত আৰু নেক্সট যোনটো থাৰ্টি মিনিট থাকিব সেই থাৰ্টি মিনিটত তোমালোকে পেপাৰখন দুবাৰ ৰিভাইজ কৰিবা টু টাইম ৰিভাইজ মনত ৰাখিবা প্ৰথম আঢ়ৈ ঘণ্টাত পেপাৰখন কমপ্লিট হ'ব ত্ৰিছ মিনিটত পিছত দুবাৰ ৰিভাইজ কৰিবা ক'ত ভুল হ'ল কাৰণ বহুত ষ্টুডেণ্ট এনেকুৱা থাকিব যোনে ভুল কৰি আহিবই সেইটো চিয়'ৰ গতিকে নাচালে কিন্তু তোমালোকৰ ভুল হৈয়ে থাকিব গতিকে তোমালোকে ভালকৈ চাই ল'বা ক'ত ভুল হৈছে একবাৰ ৰিভাইজ কৰি ল'বা হৈ গ'ল এইখিনিয়েই হ'ল তোমালোকৰ